হুথি বিদ্রোহীৰ পৰা হিজবুল্লাহ লৈকে ইৰানে কাক কাক আশীৰ্বাদ দি ৰাখিছে জি ইৰানে বৰ্তমান পৰোক্ষভাৱে কক বা প্ৰত্যক্ষভাৱে কক জি ইৰানে বৰ্তমান পৰোক্ষভাৱে কক বা প্ৰত্যক্ষভাৱে কক হামাছ আৰু ইজৰাইলৰ এইখন যুদ্ধ এই যুদ্ধখনত কিন্তু নিজৰ প্ৰক্সি ব্যৱহাৰ কৰি সোমাই পৰিছে আৰু ইজৰাইলৰ বাবে অন্যতম এক বুৰৰ কামৰণি হৈ পৰিছে কিয়নো ইজৰাইলে কেৱল হামাছৰ বিৰুদ্ধে গাজা যুঁজখন যুঁজি থাকিবলগীয়াই হোৱা নাই ইজৰাইলে ক'ৰবাত যদি ইজৰাইলে লেবাননত থকা হিজবুল্লাৰ সৈতে যুদ্ধ এখন যুঁজিবলগীয়া হৈছে ইজৰাইলক যিয়ে সমৰ্থন আগবঢ়াই আছে হামাছৰ বিৰুদ্ধে এই যুঁজখনক আমেৰিকাই আকৌ লোহিত সাগৰত য়েমেনৰ হুথি বিদ্ৰোহীৰ সৈতে যেন যুঁজ দিবলগীয়া হৈছে আৰু এই হুথি বিদ্ৰোহীয়ে এই গোটেই লোহিত সাগৰৰ ৰুটটোত সাগৰীয় পথত যিসমূহ বাণিজ্যিক কাৰ্গো জাহাজ তাত আক্ৰমণ চলাই গৈছে মুঠৰ ওপৰত এতিয়া এই ইজৰাইল আৰু হামাছৰেই হৈ থকা নাই যুদ্ধখন ইয়াত ইৰাণ সমৰ্থিত হুথিৰ পৰা হামাছৰ পৰা হেজবুল্লালৈকে সকলো সাঙুৰ খাই পৰিছে আমি তেনেকুৱা কেইটামান বিশেষ সংগঠনৰ কথা ক'বলৈ বিচাৰিছোঁ যি সংগঠনকেইটাই ক'ৰবাত নহয় ক'ৰবাত ইৰাণৰ সমৰ্থন আশীৰ্বাদ লাভ কৰি আহিছে আৰম্ভ কৰিছোঁ শেহতীয়া কিছু আপডেটৰ পৰা যিহেতু হামাছ আৰু ইজৰাইলৰ যুদ্ধখন চলি আছে এই হামাছক পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে বুলিয়েই কওক হিজবুল্লাহ যি আন এটা সংগঠন সন্ত্ৰাসবাদী সংগঠন বুলি ইজৰাইলে যাক কৈ আহিছে লেবাননত ইজৰাইলৰ সীমান্তৰ এখন দেশ বা সীমা লাগি থকা এখন দেশ সেই লেবাননত হিজবুল্লাহ আছে বা তাত সক্ৰিয় হামাছৰ সৈতে হিজবুল্লাৰ কানেকশ্যন আছে সম্পৰ্ক আছে সহায় বিভিন্ন সময়ত কৰি আহিছে আৰু এই বেলিও যিহেতু হামাছ আৰু ইজৰাইলৰ যুদ্ধখন চলি আছে ইজৰাইলৰ ধ্যান আঁতৰাবলৈ ইজৰাইলক আন এটা সীমান্তত যুদ্ধত তাত ব্যস্ত কৰি ৰাখিছে হিজবুল্লাই হিজবুল্লাই অৰ্থাৎ লেবানন সীমান্তত ইজৰাইলৰ প্ৰতি আক্ৰমণ কৰিছে ইজৰাইলে তাতো এখন যুঁজ যুঁজি থাকিবলগীয়া হৈছে গাজাৰ উপৰি অৰ্থাৎ গাজাত হামাছৰ সৈতে আৰু লেবানন থকা হিজবুল্লাৰ সৈতেও ইজৰাইলৰ যুদ্ধখন চলি আছে ইয়াৰ মাজতে আচলতে হিজবুল্লাহ যি হিজবুল্লাই ইৰাণৰ সমৰ্থন সদায় লাভ কৰি আহিছে এই গোটেই মধ্যপ্ৰাচ্যৰ এই যুদ্ধ বা সংঘৰ্ষৰ এই পৰিৱেশৰ মাজত এই ফেক্টৰছবোৰে এতিয়া গোটেই বিশ্বব্যাপী ক'ৰবাত নহয় ক'ৰবাত প্ৰভাৱ এটা পেলাইছে এতিয়া আহিছোঁ আমেৰিকাৰ প্ৰসংগলৈ হামাছৰ বিৰুদ্ধে যুদ্ধখনত আমেৰিকাই ইজৰাইলক আৰম্ভণিৰ পৰাই সহযোগ কৰি আহিছে হামাছক সম্পূৰ্ণৰূপে নিষেধ কৰিবলৈ আচলতে এই গোটেই চেষ্টা কৰি আহিছে বা সমৰ্থন আগবঢ়াইছে কিন্তু আমেৰিকাই বিচৰাও নাই ক'ৰবাত যে এই হামাছ ইজৰাইলৰ সীমান্তৰ এই যুদ্ধখনৰ পৰা গাজাৰ পৰা গৈ আন আন ঠাইলৈকে যুদ্ধখন সম্প্ৰসাৰিত হৈ যায় বিশেষকৈ আমেৰিকাই ভালদৰে জানে যে এইকেইটা সংগঠনৰ ইৰাণৰ এইকেইটা সংগঠনৰ প্ৰতি আশীৰ্বাদ আছে আমি তেনেকুৱা কেইটামান সশস্ত্ৰ গোটৰ কথা ক'বলৈ বিচাৰিছোঁ আৰম্ভ কৰিম হামাছৰ সৈতে হামাছ যি গাজাৰ পৰা অপাৰেট কৰি আছিলে সেই হামাছৰ কথা নতুনকৈ কোৱাৰ নিশ্চয় প্ৰয়োজন নাই গাজাৰ পৰা টানেল বনাই মাটিত সুৰংগ তৈয়াৰ কৰি ইজৰাইলৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰি আহিছিল হামাছে যি হাৰত আক্ৰমণ কৰিলে 7 অক্টোবৰৰ দিনটোৰ পৰা তাৰ পিছৰে পৰা গোটেই অংক গোটেই দিশবোৰে সলনি হৈ পৰিল এতিয়াও যুদ্ধ চলি আছে হামাছৰ মিলিটাৰী ফ্ৰেমৱৰ্ক ইজৰাইলে উত্তৰ গাজাৰ পৰা শেষ কৰি দিয়াৰ দাবী কৰিছে কিন্তু এতিয়াও দক্ষিণ গাজাৰ পিনে আন এক প্ৰান্তত গাজাৰ এই যুদ্ধখন পূৰ্ণ গতিত চলি আছে ইজৰাইল বদ্ধপৰিকৰ যে হামাছক শেষ কৰিব হামাছ যি হামাছে বিগত বহু বছৰ ধৰি ইজৰাইলৰ বাবে মূৰৰ কামোৰণি হৈ আহিছে 1987 চনত প্ৰতিষ্ঠিত হোৱা এই হামাছ গাজাৰ পৰা অপাৰেট কৰে আৰু 2007 চনত গাজা নিজৰ দখললৈ নিছিল হামাছৰ মূল উদ্দেশ্যই হৈছে ইজৰাইলৰ বিৰুদ্ধে যুঁজখন চলাই নিয়া বহু সময়ত আত্মঘাতী বিস্ফোৰণ কৰিছে ইজৰাইলত বহু সময়ত হামাছে তেনেকুৱা ইজৰাইলী সেনাবাহিনীক টাৰ্গেট কৰিছে আৰু শেহতীয়া 7 অক্টোবৰৰ ঘটনা আমি সকলো অৱগত মুছলিম ব্ৰাদাৰহুড বুলি যাক কোৱা হয় তেনেকুৱা বহু দেশৰ পৰা হামাছে সমৰ্থন লাভ কৰি আহিছে বিশেষকৈ কাটাৰ আৰু টাৰ্কিৰ পৰা তুৰস্কৰ পৰা হামাছৰ কিছু সমৰ্থন হামাছৰ প্ৰতি তেওঁলোকৰ সমৰ্থন আছে বুলিও কোৱা হয় আৰু হামাছৰো একেবাৰে শেহতীয়া যিবোৰ গতিবিধি ইৰাণৰ যেন চমু চাপি আহিছে বা ইৰাণৰ কাষ চাপি আহিছিল হামাছ এতিয়া আহিছোঁ আন এটা তেনেকুৱা সংগঠন হিজবুল্লালৈ হিজবুল্লাৰ কথা হিজবুল্লাহ লেবাননত অপাৰেট কৰে আৰু হিজবুল্লাই কেনেকুৱা ধৰণৰ দেশখনত এটা সন্ত্ৰাসৰ এটা সৃষ্টি কৰিছে বা কেনেকুৱা ধৰণৰ এটা হিজবুল্লাৰ দখল আছে লেবাননত সেই কথাখিনি বিষয় আজি জানে লেবাননত থকা হিজবুল্লাই বিভিন্ন সময়ত আমেৰিকাক টাৰ্গেট কৰি আহিছে ইজৰাইলৰ ওপৰত তেওঁলোকৰ আক্ৰমণ অব্যাহত আছে যিহেতু লেবাননত থকা হিজবুল্লাই সম্পূৰ্ণ সমৰ্থন লাভ কৰি আহিছে ইৰাণৰ ফালৰ পৰা 1982 চনত এই হিজবুল্লাৰ আৰম্ভণি হৈছিল লেবাননত ইজৰাইলৰ দখলৰ সেই তেনেকুৱা এখন ছবিৰ মাজতে প্ৰতিষ্ঠা হৈছিল হিজবুল্লাৰ
হেজবুল্লাৰ যি মিলিটাৰী ইউনিট বা তেওঁলোকৰ যি অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত, তেওঁলোকে যাক সেনা বুলি কয়, সদস্য বুলি কয়, যোদ্ধা বুলি কয়, সেই ইউনিট তেওঁলোকৰ যথেষ্ট শক্তিশালী কৰি তুলিছে এই বছৰকেইটা। 90 দশকৰ গোটেই বছৰবোৰত বিভিন্ন সময়ত ইউএছৰ ওপৰত, আমেৰিকাৰ ওপৰত অৰ্থাৎ তেওঁলোকে আক্ৰমণ কৰি আহিছে। বেইৰুতত থকা, লেবাননৰ ৰাজধানীখনত থকা ইউএছৰ, আমেৰিকাৰ যিবোৰ ঘাটি আছিলে বা তাত থকা যিবোৰ কেম্প, বেৰেক, তাত আক্ৰমণ কৰিছিল হেজবুল্লাই। ইয়াৰ পিছতে আহিছোঁ তেনেকুৱা আন এটা সংগঠন হুথিলৈকে। হুথি ইয়েমেনৰ এটা সংগঠন। হুথি বিদ্ৰোহীৰ কথা শেহতীয়াকৈ এইবাবেই পোহৰলৈ আহিছে কিয়নো হুথি বিদ্ৰোহীয়ে এই জাহাজবোৰৰ ওপৰত, বাণিজ্যিক জাহাজবোৰৰ ওপৰত আক্ৰমণ অহৰহ চলাই গৈছে। মূল কথাটোৱে হৈছে যে ইজৰাইলৰ বিৰুদ্ধে তেওঁলোকে আচলতে এক প্ৰকাৰ এটা ধাৰা সৃষ্টি কৰিবলৈ বিচাৰিছে বা ইজৰাইলক তেওঁলোকে ৰখাবলৈ বিচাৰিছে। হুথি বিদ্ৰোহীৰ এই ধৰণৰ আক্ৰমণবোৰে কিন্তু অৰ্থনৈতিকভাৱেও বা অৰ্থনীতিটো প্ৰভাৱ পেলাইছে, যিহেতু বাণিজ্যিক সেয়া এটা লোহিত সাগৰত এটা গুৰুত্বপূৰ্ণ সেয়া এটা জলপথ। আৰু তেওঁলোকে বা হুথিয়ে বিচাৰিছে যে ইজৰাইলে হামাছৰ ওপৰত আক্ৰমণটো বন্ধ কৰক, আৰু তাৰ বাবেই এই প্ৰত্যাক্ৰমণ বা এই ধৰণে আন এটা বাটেৰে হুথিয়ে সেই জাহাজবোৰৰ ওপৰত আক্ৰমণ চলাই গৈছে। এক প্ৰকাৰ আমেৰিকাৰ, যিহেতু তাত এতিয়া এই যুদ্ধখনৰ মাজত আমেৰিকা সোমাই আছে, সেই হুথি আমেৰিকাৰ বিৰুদ্ধে এনেকৈ এখন যুঁজ চলি আছে। আমেৰিকায়ো বহু সময়ত হুথি বিদ্ৰোহীক এলিমিনেট কৰিবলৈ সক্ষম হৈছে, কিন্তু এই যিহেতু শেহতীয়া লোহিত সাগৰৰ প্ৰক্ৰিয়াটোৱে ব্যাপক ছবিখনত খেলি মেলি লগাই দিছে। আৰু এই হুথি বিদ্ৰোহীয়েও ক'ৰবাত নহয় ক'ৰবাত ইৰাণৰ, তেওঁলোকৰ প্ৰতি সমৰ্থন আছে, ইৰাণৰ আশীৰ্বাদ পুষ্ট, ইৰাণৰ প্ৰক্সি হিচাপেও বহু সময়ত এইবোৰ সংগঠন জনা যায়। য়েমেনত এই হুথি বিদ্ৰোহীৰ যথেষ্ট দপদপনি আছে। আগতে জনা গৈছিল আনচাৰ আল্লাহ বুলি, আজিৰ তাৰিখত হুথি বিদ্ৰোহী এটা মূৰৰ কামোৰণি হৈ আছে ইজৰাইলৰ বাবে, আমেৰিকাৰ বাবে। ইয়াৰ উপৰিও ইৰাণৰ সমৰ্থনৰ থকা তেনেকুৱা বা ইৰাণে ছাপৰ্ট দি থকা তেনেকুৱা বহুকেইটা সংগঠন আছে যিয়ে সৰু সুৰাকৈ এক প্ৰকাৰ শক্তিশালী ৰূপ ল'বলৈ ধৰিছে বা বিগত বছৰসমূহত নিজকে শক্তিশালী ৰূপে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে। মিডিল ইষ্টত তেওঁলোকে নিজৰ এক ঘাটি স্থাপন কৰিবলৈ সক্ষম হৈছে। বিভিন্ন সময়ত এই ধৰণৰ গ্ৰুপবিলাকে বিভিন্ন ঠাইত, বিশেষকৈ আমেৰিকা বা তেনেকুৱা তেওঁলোকৰ শত্ৰু বুলি তেওঁলোকে যাক গণ্য কৰে, তেনেকুৱা আক্ৰমণ কৰি গৈছে। আৰু এই ধৰণেৰে আজিৰ তাৰিখত চৰ্চিত বিষয় এটা যে ইৰাণ সমৰ্থিত এইসমূহ সশস্ত্ৰ গোটে এটা গোটেই ছবিখনত ইজৰাইল আৰু হামাছৰ এই যুদ্ধখনত প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে সোমাই পৰিছে, এটা অস্থিৰতাৰ পৰিৱেশ এটা সৃষ্টি কৰিবলৈ বিচাৰি আছে, ইজৰাইলক সম্পূৰ্ণৰূপে ঘেৰি ধৰিবলৈ বিচাৰি আছে।